সোতৰ এপ্ৰিলত নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদীৰ জনসভাৰ বাবে এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি উপস্থিত হৈছোঁ নলবাৰীৰ যি একত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা যে বৰকুৰা বিশাল আচলতে কৃষিভূমি আৰু এই কৃষিভূমিৰ পৰাই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী ৰঙা ৰং কাবজাব আৰু নলবাৰীলৈ আহিব বৰপেটা যি লোকসভা সমষ্টিৰ যিগৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফূলীভূষণ চলি ধৰি ৰৈ নিৰ্বাচনী প্ৰচাৰ উদ্দেশ্য দিছে আৰু যাৰ বাবে এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰীৰ জনসভাৰ বাবে ব্যাপক প্ৰস্তুতি মোৰ সহযোগে প্ৰধান পৰিৱেশ তুল হব এয়া হৈছে নলবাৰীৰ যি একত্ৰিশ নম ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন ধৰণৰ যি ৰণাৰংকা বজাবলৈ অসমলৈ আহিব আৰু অসমৰ নলবাৰীৰ পৰা যিটো ৰণাৰংকা বজাব যাৰ বাবে এতিয়া নলবাৰীত আচলতে বিজেপিকে ধৰি বিভিন্ন আচলতে সকলোৱে এতিয়া যি সভাৰ বাবে প্ৰস্তুতি তোলা গঢ়ি তোলা পৰিলক্ষিত হৈছে আৰু যদি সম্ভৱ হয় সহযোগে দেখুৱাব যি ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা বিশাল কৃষিভূমিত এতিয়া পেণ্ডেলকে ধৰি সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে অন্যহাতে যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নলবাৰী জিলা প্ৰশাসনৰ তৎপৰ হোৱা পৰিলক্ষিত হৈছে আৰক্ষীয়ে হওক বা অৰ্ধসামৰিক বাহিনীৰ লোকসকলে আহি দিনে নিশা ইয়াত তকল দি থকা পৰিলক্ষিত হৈছে যাতে কোনো ধৰণৰ সুৰক্ষাৰ দিশটোত যাতে কোনো ধৰণৰ কুটি নাতি নাথাকে তাৰ বাবে এতিয়া ব্যাপক প্ৰস্তুতি গঢ়ি তোলা পৰিলক্ষিত হৈছে অন্যহতে উল্লেখ কৰিব বিচাৰিছো যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে আহিব প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে এতিয়া এই স্থানতে তিনিটাকৈ অস্থায়ী নিৰ্মাণ কৰা হৈছে উল্লেখ কৰিব বিচাৰিছো যে এই যি বিশাল কৃষিভূমি এই বিশাল কৃষিভূমিত আহিব আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ জনসভাত জে পিৰ ফালৰ পৰা যিহেতু কোৱা হৈছে যে প্ৰায় দুই লক্ষী উপস্থিত হ'ব আৰু দুই লক্ষক সভালৈ আদৰিবলৈ এতিয়া সম্পূৰ্ণ সাজু হৈ উঠিছে এই বিশাল কৃষিভূমিখন আৰু আহ কিছুদিন পিছতে যিহেতু মাজত মাত্ৰ কেইটামান দিন আছে আৰু কেইটামান দিন বাকী থকা সময়ছোৱাত আচলতে এতিয়া ইয়াত ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে আৰু আহ যদি সম্ভৱ হয় সহযোগী সামগ্ৰিকভাৱে হ'ব ইয়াত জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি আচলতে বিভিন্ন ধৰণৰ আচলতে যি লোকসকলে আহি তেওঁলোকৰ বিভিন্ন কাম কাজ কৰা পৰিলক্ষিত হৈছে আৰু হয়তো দুই এদিনতে ইয়াৰ পৰা প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিব আৰু দুই তিনি লাখ যিহেতু আৰু যি বিজেপিৰ কাৰ্যকৰ্তাসকল আৰু এই সভাৰ পৰা আচলতে এক নতুন মাত্ৰা দিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ এই সভালৈ যদি কবলৈ যে বৰপেটা লোকসভা সমষ্টিৰ আহ যি দহটা সমষ্টি তাৰ লগতে যিহেতু ইয়াৰ উপকণ্ঠ যিসমূহ বাস্কাই হওক বা যি ৰঙিয়া বা কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ কৰ্মীসকল আহিব আৰু কৰ্মীসকলৰ যিহেতু যথেষ্ট কৰ্মী আহিব আৰু তাৰ বাবে এতিয়া এই যি বিশাল পথাৰখনত প্ৰস্তুতি গঢ়ি তোলা পৰিলক্ষিত হৈছে অন্যহতে উল্লেখ পুনৰ কৰিছো যে এই আহ যি নৰেন্দ্ৰ মোদীৰ জনসভা আৰু এই জনসভাৰ পৰাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি লোকসভা নিৰ্বাচন আছে লোকসভা নিৰ্বাচনৰ ৰঙৰংগা বুজাব আৰু অন্যহতে যদি কবলৈ যাওঁ ইতিমধ্যে ৰাজ্য জুৰি আহ আচলতে দেখিবলৈ পোৱা গৈছে যে লোকসভা নিৰ্বাচনৰ তুংগত আৰু নলবাৰীলৈ দেশৰ প্ৰধানমন্ত্ৰী আহিব সত্ৰ এপ্ৰিলত আৰু সত্ৰ এপ্ৰিলৰ বাবে এতিয়া নলবাৰীত দেখিবলৈ পোৱা প্ৰস্তুতি অন্য আনফালে যদিহে ইয়াত যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহিব তিনিটাকৈ অস্থায়ীভাৱে হেলিপেড নিৰ্মাণ কৰা হৈছে সমান্তৰালভাৱে বিশাল আচলতে মঞ্চ পেণ্ডেলকে ধৰি সকলো কাম কৰাত এতিয়া উঠি পৰি লগা পৰিলক্ষিত হৈছে কিন্তু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ এই সভাক লৈ এতিয়া তৎপৰ হোৱা পৰিলক্ষিত হৈছে নলবাৰী বিজেপি সমান্তৰালভাৱে তৎপর হওয়া দেখবলে পাওয়া গেছে নলবারী জেলা প্রশাসন